নমস্কাৰ বন্ধু বান্ধৱীসকল কি খবৰ নিশ্চয় ভালেই চাগৈ আমাৰ মুখ্যমন্ত্ৰী আমাৰ মৰমৰ মামা কথা নিশ্চয় শুনিছেই তেওঁ কৈছে তেওঁ নিজকে কৈছে বোলে তেওঁ পকলা কুকুৰ গতিকে এই কথাষাৰ শুনি আপোনালোকৰ বাৰু কেনেকুৱা অনুভৱ হৈছে এজন পকলা কুকুৰৰ শাসনত আমি আছোঁ আমাৰ অসমখন এতিয়া এজন পকলা কুকুৰৰ শাসনত আছে গতিকে আপোনালোকে বিচাৰে নে এজন পকলা কুকুৰৰ শাসনত থকাটো আপোনালোকৰ অনুভৱ কেনেকুৱা হৈছে তেওঁ হৈছে কি তেওঁ মানে কিয় তেনেকুৱা আচৰণ কৰিছে তেওঁ নিজকে পগলা কুকুৰ সজাইছে আৰু কংগ্ৰেছক ৰোধিবলৈ তেওঁ পগলা কুকুৰ হৈ যাব মানে তেনেধৰণৰ আচৰণ কৰিছে সাধাৰণতে পগলা কুকুৰে জাকে তাকে কামোৰে আৰু শেষত কি হয় পগলা কুকুৰটোক সেই ভাল মানুহবোৰে অঁতৰাই পঠিয়াই দিয়ে কিয় তেনেধৰণৰ কথা ক'লে আজি ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই তেওঁ এজন মুখ্য দেশৰ মুখ্য হৈ তেওঁ আজি জনতাক মানে এই জনতাবিলাকে এজন পঘলা কুকুৰৰ শাসনত থাকিবলগীয়া হৈছে কেনেকুৱা অনুভৱ হ'ব আহো আপোনালোকক কেনেকুৱা অনুভৱ হৈছে জনাবচোন যে পঘলা কুকুৰে আমাক শাসন কৰি আছে আৰু তেওঁ কৈছে যে হিন্দু মাটি মুছলমানক বিক্ৰী কৰিব নোৱাৰিব আৰু মুছলমানৰ মাটি হিন্দুক হিন্দুৱে ল'ব নোৱাৰিব আৰু যেতিয়া যেতিয়া মাটি বিক্ৰী কৰা হ'ব তেওঁ পাৰ্মিশ্যন ল'ব লাগিব এই ধৰণৰ কথা কিছুমান তেওঁ কৈছে তেওঁ আগতেও কৈছিল যে মুছলমানৰ ভোট তেওঁক নালাগে তেওঁ হৈছে কি আৰু আমাৰ এই দুৰ্ভাগ্য চাগে সৌভাগ্য বা দুৰ্ভাগ্য কিবা এটা হ'ল যাৰ কাৰণে আমি এনেকুৱা এজন মুখ্যমন্ত্ৰী পালোঁ যাক আমি মৰমতে মামা বুলিও মাতিছিলোঁ গতিকে আপোনালোকে আমাৰ মুখ্যমন্ত্ৰীৰ বিষয়ে এষাৰ লিখিবচোন যেতিয়া তেওঁ নিজকে পগলা কুকুৰ বুলি ক'লে তেতিয়া আপোনালোকৰ অনুভৱ কি হৈছে তাৰে এষাৰ লিখিব বুলি মই আশা কৰিলোঁ তেওঁৰে কিছু ভাষ্য মই আগবঢ়াব বিচাৰিছোঁ আৰু লগতে তেওঁ প্ৰতিক্ৰিয়া কৰিছে ভূপেন বৰা আৰু ৰকিবুল হুছেইন আৰু বিভিন্নজনে বিভিন্ন কথা কৈছে তাৰে কিছু অংশ মই আগবঢ়ালোঁ আপোনালোকে শেষলৈকে চাব বুলি আশা কৰিছোঁ মই আগতে কৈছোঁ কংগ্ৰেছক পগলা কুকুৰক জকাই নল'ব মই আগতে কৈছোঁ কংগ্ৰেছক পগলা কুকুৰক জকাই নল'ব

মোৰ যদি মনত পৰে তেওঁ কি ট্টিব নোৱাৰিব সেই কথাটোকে কলো মোৰ যদি মনত পৰে আপোনালোকে ভাল মোৰ যদি মনত পৰে উজান বজাৰৰ সেই মাটিত লাগি থকা তেজ খালী মোনাটো ৰঙা চুৱেটাৰ পিন্ধি অহা লৰাটোৰ কথা তেতিয়া কিন্তু তেওঁ বেয়া পাব মই সেই পৰ্যায়ত ৰাজনীতি কৰিব খোজা নাই যদি লাগে মই সেইখিনিও কৰিব পাৰো আকৌ কৈছো যে মই আজমলক জ্বলাবলৈহে মুখ্যমন্ত্ৰী হৈছো মই আগতে কৈছো কংগ্ৰেছক জকাই নলব যেতিয়া মই কংগ্ৰেছ দলক মুকলি প্ৰত্যাহ্বান জনাম হিমন্ত বিশ্ব শৰ্মাক তাত যিমান আজি সাহস আজি মোৰ আছে তাতকৈ এশ গুণ সাহস মই ভগৱানে মোক দিব ৰাজ্যখনৰ সেৱাৰ বাবে অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই ডিঙিৰ শিৰ ফুলাই কংগ্ৰেছক ধমকি দিবলৈ চেষ্টা কৰিছে সমতাৰ ৰাগীত অন্ধ হৈ নিজকে বলীয়া কুকুৰ বুলি ক'বলৈ অকণো ইটস্ত কৰা নাই মই ভাবোঁ যে এটা সভ্য জাতিৰ এটা সংস্কৃতিবান জাতিৰ গণতান্ত্ৰিকভাৱে এজন নিৰ্বাচিত মুখ্যমন্ত্ৰীয়ে নিজক বলীয়া কুকুৰৰ সৈতে তুলনা কৰাটো সমগ্ৰ জাতীয় সত্তাৰ কাৰণে চিন্তাৰ বিষয় আৰু ময়ো আমাৰ কংগ্ৰেছ দলৰ ফালৰ পৰা হেল্থ কমিশ্যনাৰক মই আহ্বান জনাম যে আপুনি প্ৰত্যেকখন হস্পিটেলত প্ৰত্যেকখন নাৰ্ছিং হোমত প্ৰত্যেকখন মেডিকেল কলেজত কুকুৰ বলীয়া কুকুৰে কামুৰিলে কি ইনজেকশ্যন ল'ব লাগে সেই ইঞ্জেকশ্যন আপুনি এভেইলেবল কৰক যুঁজ হ'ব চুইচ হোৱা নহয় যুঁজ হ'ব দুৰ্নীতি চিপাই পখাই উভালিম আৰু কংগ্ৰেছক ধমকি দিবলৈ চেষ্টা নকৰিব এইটো ডিছকাষ্টিং এতিয়া গণতন্ত্ৰত বিভিন্ন ৰাজনৈতিক দলে বিভিন্ন ৰাজনৈতিক দলক সমালোচনা কৰিবই আৰু শাসকীয় দলক স্বাভাৱিকতে বিৰোধী পক্ষই বিভিন্ন দলে সা সমালোচনা কৰে তাতে তেওঁ উত্তেজিত হৈ পেলাই যিটো কথা ক'লে নিজকে পগলা কুকুৰ বুলি ক'লে তেওঁৰ সমান আৰু কোনো বেয়া নহ'ব এই ধৰণৰ টি ট্ৰেইনিং দিয়াৰ কিবা মানি আছে নেকি গণতন্ত্ৰত এই কথাটো সভা নাপায় আৰু তেওঁ এই কামটো কৰিছে বা আমি এই কামটোত এনেকুৱা কথা নিৰ্বাচিত জনপ্ৰতিনিধিৰ মুখত এনেকুৱা অশোভনীয় অসভ্য কথা প্ৰথমবাৰৰ বাবে আমি দেখা পাইছোঁ সুমতি মহোদয়ে এনেকুৱা ধৰণৰ কথা ক'লে তেখেতে যিখিনি নিজকে কৈছে রাইজে সেইখিনিয়ে সাগে বিশ্বাস কৰিবলৈ বাধ্য হব আৰু সেই গতিকে অলপমান তেখেতে সতৰ্ক হৈ কথা কওক আমাৰো যাতে সন্মান লাঘব নহয় নহলে বিজেপি জে পি দলৰ তেখেত নেতা হৈছে আৰু তেখেতে নিজকে যদি কয় যে মই লেকাম নোহোৱা মই এই শব্দটো আনিবই নিবিচাৰোঁ মানে পগলা কুকুৰৰ লগত নিজকে তুলনা কৰে তেতিয়াহলে কেনেকুৱা লাগিব ভাবকচোন তেখেতৰ হম মুখ্যমন্ত্ৰীৰ এই ধৰণৰ কথা সংলগ্ন কথা আজি নতুন নহয় আগতেও তেওঁ ডি চিক কয় ওচি পুলিচক কয় ও পুলিচ ইয়াৰোপৰি তেওঁৰ কথা বতৰা জাল চলন মুখ্যমন্ত্ৰীৰ চকীখনত শোভা নাপায় অতি সম্প্ৰতি যিটো কথা ক'লে বগলা কুকুৰ আচলতে তেওঁৰ মুখৰ যিটো ভংগী দেখিলেও গম পায় তেওঁ যথেষ্ট নাৰ্ভাছ হৈছে আৰু সেইকাৰণে তেওঁ এই ধৰণৰ সংলগ্ন কথাবোৰ কৈ আছে এইটো আমাৰ গোটেই অসমবাসীৰ কাৰণে লজ্জাজনক আমাৰ মুখ্যমন্ত্ৰীয়ে যেতিয়া দল বেলেগ হ'ব পাৰে কিন্তু মুখ্যমন্ত্ৰীটো সকলোৰে সন্মানীয় ব্যক্তি মুখ্যমন্ত্ৰীয়ে প নিজকে পগলা কুকুৰ বুলি কৈ তেওঁ অকল নিজকে অৱনমিত কৰা নাই গোটেই অসমবাসীক তেওঁ অপমান